तेजपुर सहर विभिन्न प्रांत कृत्रिम बानपानी राइजक जमर जातना भुगवा पर नला नर्दमार कथा नेभावि जधे मधे घर बनवा व्यापक बेदखल सचेतन नागरिकर दायित्व पालन उदासीनता जनप्रतिनिधिर उदासीनता सरकारी संश्लिष्ट विभाग हेमाही और अपरिकल्पित निर्माण तेजपुर विभिन्न प्रांत हुआ कृत्रिम बानपानी केने भयावह अवस्थार सृष्टि करिछे साउक ए प्रतिबेदन एया तेजपुर सहर माजगाव पंचायत अधीनस्थ शंकरनगर कदर्ज परिवेश प्राय दस बस धरी एनेदरे बसबाश करि आहिछे एई सकल लोके प्राय 300 घर लोके केनेदरे एजाक सामान्य बरखुणर पिछते कृत्रिम बानपानीर सम्मुखीन हुई जमर जातना भुगिछे साउक सेई दृश्य समूह এয়া চাওক কেনেদৰে ঘৰৰ ভিতৰত প্ৰৱেশ কৰি কৃত্ৰিম বানপানীয়ে কদৰ্য পৰিৱেশৰ সৃষ্টি কৰিছে ইপিনে পথৰ অৱস্থা চাওক এই চহৰৰ গাতে লাগি থকা শংকৰনগৰৰ নামত নগৰ যদিও পথছোৱাৰ এই পৰিৱেশৰ মাজতে বিগত 10টাকৈ বছৰ কেনেদৰে পাৰ কৰিছে এই সমূহ দৃশ্যই নিশ্চয় প্ৰতিপন্ন কৰিছে সেয়েহে এইগৰাকী শংকৰনগৰৰ মহিলাই আজি সাংবাদিকৰ আগত খুব প্ৰকাশ কৰি কলে যে আমি এতিয়া গাড়ী এখন কিনাতকৈ নাও এখন কিনাৰ কথাহে বিবেচনা কৰিছো কি কলে শুনক এইগৰাকী মহিলাই আমি কেবাবাৰো মানে অনুৰোধ জনালোঁ তেখেতে আমাৰ একো নলা নৰ্দমা নবনালে ৰাস্তাটো মানে আমাক খুদ খাই পেট নষ্ট কৰা নিচিনাই কৰি থৈছে এতিয়া অলপমান দিলে বাকীখিনি নেচালেই আমাৰ ফালে চকু মিলিয়ে নেচালে এতিয়া নতুন বিধায়ক এজন আমাৰ ৰাস্তা আৰু নলাখিনি যেন কৰি দিয়ে আমি অনুৰোধ জনালোঁ আৰু এতিয়া আমি গাড়ী নিকিনি নাওহে কিনিম বুলি ভাবি আছোঁ নাও এখন বহুত দৰকাৰ হৈ আছে কলগছটো নাইয়ে এতিয়া এই বাৰিষাত মানে আমাক নাও এখনে দৰকাৰ হৈ আছে বিধায়কে যদি নাও এখন কিনি দিয়ে আৰু ভাল পালোঁ হয় আমি এইগৰাকী মহিলায়কো স্থানীয় বিধায়কক বারম্বাৰ কৈ অহাৰ পিছতো কোনো ব্যৱস্থাই গ্ৰহণ নকৰিলে বুলি কৈ এনেদৰে খুব প্ৰকাশ কৰিছে শংকৰনগৰতো বহুতখিনি মানুহ আছে আৰু ৰূপনগৰ সব মিলি 2 নম্বৰ ৱাৰ্ডৰ আমাৰ মাজগাঁও পঞ্চায়তৰ মানে বহুতখিনি ৰাইজে আমি পানীৰ তলত ডুবি আছোঁ আগৰ আমাৰ বিধায়ক মহোদয়ক আমি বহুতো আবেদন নিবেদন কৰিলোঁ কিন্তু কাম একো নহ'ল এতিয়া আমাৰ ৰাভা ছাৰক আশা কৰিছোঁ তেখেতৰ কাৰ্যকালত যাতে আমাৰ কামখিনি সম্পূৰ্ণৰূপে হয় আমাৰ ল'ৰা ছোৱালী এতিয়া স্কুলৰ বন্ধ বুলি ঘৰতে আছে কিন্তু যদি সেই স্কুল খোলা হয় কেনেকৈ যাব বাৰু অকল শংকৰনগৰে নহয় ৰূপনগৰ মানে মাজগাঁও পঞ্চায়তৰ 2 নম্বৰ ৱাৰ্ডটো আমাৰ এইখিনিতে মুঢ়াৰীতিল এইখিনিতে ব্লকটো কি ড্ৰেইনটো বন্ধ কৰি থোৱা আছে সেইটো যদি খুলি দি পেলাই আমাৰ এয়া পানীৰ সমস্যাখিনি ওলাই যাব বোলে বাহিৰত আমি বহুত সুখী হ'ম আমাৰ ৰাজ্যখন উপকৃত হ'ব কেনেদৰে এই অঞ্চলটোত দীৰ্ঘদিন ধৰি কৃত্ৰিম বানপানীৰ সৃষ্টি হৈ আহিছে সেই কথা সদৰি কৰি এইগৰাকী শংকৰনগৰৰ বাসিন্দা শিক্ষকে আকৌ এনেদৰে শোক প্ৰকাশ কৰিলে আমাৰ ইয়াত বহুত জটিল সমস্যা আজি কিছু বছৰৰ পৰা হজাৰপৰ শংকৰনগৰ অঞ্চলত কৃত্ৰিম বানপানী হৈছে পানী ওলাই যোৱাৰ কোনো সু ব্যৱস্থা নাই এই মহাতেতেলীৰ পৰা কিছু আগত মৌচুমী হোটেলৰ ওচৰত যিটো কালভাৰ্ট আছিলে সেইপিনেদি আগতে পানী সুবিধাজনকভাৱে ওলাই গৈছিলে আজিকালি পানী ওলাই যাব নোৱাৰা হ'ল তাত বেদখল কৰি নলা নৰ্দমাটো ব্ৰহ্মপুত্ৰ কালভাৰ্টৰ তলত বন্ধ কৰি দিয়া হ'ল তাৰপৰা পানী ওলাই যাব নোৱাৰে সেই পানী ওলাই যাব নোৱাৰে কাৰণে সমগ্ৰ শংকৰনগৰ অঞ্চলটোত অলপ বৰষুণ হ'লেই বাৰিষা কৃত্ৰিম বানপানীৰ সৃষ্টি হয় আমি এই সম্পৰ্কত পূৰ্বৰ বিধায়ক বৃন্দাবন গোস্বামী ডাঙৰীয়াক বহুতবাৰ অনুৰোধ কৰিছিলোঁ যে প্ৰশাসনৰ লগত আলোচনা কৰি কালভাৰ্টটো খোলাৰ ব্যৱস্থা কৰিব লাগে আৰু কালভাৰ্টটোৰ ওপৰত ওচৰত হোৱা বিৰোধকল প্ৰতিৰোধ কৰিব লাগে কিন্তু দেখা গ'ল যে কোনো ধৰণৰ কাৰ্যকৰী তেখেতে ব্যৱস্থা গ্ৰহণ নকৰিলে এই বৰ্তমান নতুন চৰকাৰ গঠন হৈছে নতুন চৰকাৰৰ দুমহীয়া কাৰ্যকালত যথেষ্ট ভাল কাম কৰিছে আমি বিধায়ক মহোদয়ৰ কাম কাজৰো প্ৰশংসা কৰিছোঁ এই দুমহীয়া কাৰ্যকালত আমি তেখেতক বিনম্ৰভাৱে অনুৰোধ কৰিছোঁ যে এই কালভাৰ্টটোৰ খুলি পেলাই পানী যোৱাৰ সুব্যৱস্থা কৰিব লাগে আৰু কালভাৰ্টটো যি বেদখল হৈছে সেই বেদখল উচ্চেদৰ ব্যৱস্থা কৰিব লাগে ব্যুৰ' ৰিপৰ্ট অগ্নিগড় নিউজ